নমস্কাৰ, বসুন্ধৰাৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাই আজি আমাৰ অনুষ্ঠানৰ তৃতীয়গৰাকী অতিথি শিল্পীক পৰিচয় কৰি দিবলৈ ওলাইছোঁ। কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ শান্তি নিকেতনৰ বিশ্বভাৰতীৰ পৰা চিত্ৰকলা বিষয়ত স্নাতকোত্তৰ উপাধি লাভ কৰা অসমৰ এগৰাকী জ্যেষ্ঠ চিত্ৰশিল্পী এয়া মণীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্য। গোৱালপাৰা জিলাৰ দুধনৈত থকা জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ চিত্ৰশিল্পী তথা কবি মণীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যই আজি কেইবা দশক ধৰি বিভিন্ন মাধ্যমত চিত্ৰকৰ্ম কৰি আহিছে নিয়মিতভাৱে। শিল্পীগৰাকীয়ে ভাবে সৃষ্টিৰ কাৰণে যেন এক নিৰিবিলি পৰিৱেশৰ প্ৰয়োজন হয়। এই 2020 চনৰ পৃথিৱীৰ ভয়াৱহ অসুখী সকলোকে বাধ্য কৰাইছে গৃহপণ্ডিত্বত থাকিবলৈ আৰু সৃষ্টিৰ বাবে যেন দিছে অজস্ৰ সময়। এনে চিন্তাৰে মনৰ ভাৱ ব্যক্ত কৰে মণীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যই। ডাঙৰ এটা সমস্যা, এটা পৰিৱেশৰ কাৰণে সমস্যা, সমাজৰ কাৰণে সমস্যা, এইখিনি অৱশ্যে বহুতে ফোন কৰি আছে, মণীন্দা কি কৰি আছে, ঘৰত কিবা নতুন কাম কৰিছেনে, ইমান বেছি ডিষ্টাৰ্বেঞ্চ, এই ডিষ্টাৰ্বেঞ্চত কিবা এটা আকৌ নতুনকে ভাবাৰ অৱকাশ নাই। কথা এটা হৈছে যেতিকে মই মোটামুটি চাকৰিৰ পৰা, চৰকাৰী চাকৰিৰ পৰা অৱসৰ পোৱাৰ প্ৰায় এবছৰ হৈয়ে গ'ল, ভাবিছিলো যে অকণমান বাহিৰলৈ ওলাই যাম, কিন্তু পৰিৱেশ আৰু পৰিস্থিতিয়ে হয়তো এইবাৰ নিদিলে। সেইকাৰণে ঘৰতেই নিজৰ কামত ব্যস্ত। এনেও শিল্পীসকলে কিন্তু লকডাউন বুলিয়েই নহয়, এটা আইচলেশ্যনত থাকে, সমাজৰ সকলোৰে লগত থাকিলেও ক'ৰবাত তেওঁলোক আইচলেটেড, কাৰণ সৃষ্টিৰ সময়ত, সৃষ্টিৰ তাৰণাই তেওঁলোকক ক'ৰবাত অকণমান একাকীকত্ব বা তেনেকুৱা ধৰণৰ এটা পৰিৱেশলৈকে লৈ যায়। কিন্তু আমি এটা কথা ভাবিব লাগিব, কিয় এনেধৰণৰ পৰিৱেশ এটাৰ সৃষ্টি হ'ল, কিয় পৰিৱেশক বা প্ৰকৃতিৰ ওপৰত আমি কিবা এটা ধ্বংসলীলা বা তেনেকুৱা ধৰণৰ এটা প্ৰেচাৰ এটা দিছোঁ নেকি? কাৰণ এই যে এফেকশ্যনবিলাক, এই আটাইবিলাক কিন্তু প্ৰকৃতিৰেই কিছুমান ঋণাত্মক, প্ৰকৃতিয়েই আমাক ক'ৰবাত যেন এটা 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 বাধা দিছে, কাৰণ প্ৰকৃতিৰ যিটো পৰিষ্কাৰ সুন্দৰ এটা এয়া, সেইটোক আমি যেন ধ্বংস কৰিছোঁ, সেইটোক আমি এটা নষ্ট কৰিছোঁ। যে এখন সমাজত যিমানখিনি মানুহৰ প্ৰয়োজন বা প্ৰকৃতি আমাক যিমানখিনি, আমাৰ নীড অনুযায়ী আমাক যিমানখিনি দিব পাৰে, তাতকৈ যেন আমাৰ মানুহৰ মানে কি জনসংখ্যাটো বহু বেছি বৃদ্ধি হৈছে, এনেকুৱা ধৰণৰ কথাবিলাক। তাৰোপৰি ৰাজনৈতিক ক্ষেত্ৰতো আমি দেখিছোঁ যে যিবিলাক উন্নত ৰাষ্ট্ৰ আছে, এই ৰাষ্ট্ৰবিলাকৰ এখন ৰাষ্ট্ৰৰ প্ৰতি আন এখন ৰাষ্ট্ৰৰ যিটো ভুৱা কামোৰা, এই গোটেইবিলাকৰ কথাই, মই আনৰ কথাটো নাজানো, মোক যেন জুমুৰি মাৰি ধৰিছে, কাম কৰিছোঁ। আচলতে কি হৈছে, গোটেই কথাবিলাক বিহাইণ্ড দ্য কালাৰ, আমি ৰং, প্ৰকৃতিৰ সুন্দৰ ৰং আমি উপভোগ কৰোঁ, আমি অনুভৱ কৰোঁ, তাৰ মাজতে কিন্তু মানুহ এনেভাৱে লুকাই আছে য'ত এজনে আনজনৰ প্ৰতি থকা বিশ্বাসযোগ্যতা, সেইবিলাক আমি হেৰুৱাই পেলাইছোঁ। আৰু এনেকুৱা ধৰণৰ বহু ইছ্যুৱে এতিয়া ৰিয়েক্ট কৰি আছে, আৰু সেইবিলাক লৈ মই কাম কৰি আছোঁ মাউছৰ ওপৰত। মাউছকে মই মেইনলি ৰাষ্ট্ৰযন্ত্ৰৰ একোটা প্ৰতীকী ৰূপে আগবঢ়াই নিছোঁ। লকডাউন বুলি মই কিবা এটা নতুন কিবা এটা মই স্থান দিব বিচৰা নাই, মোৰ যিটো কাম সেই কামটোকে কণ্টিনিউ কৰি আছোঁ। আৰু মই ভাবোঁ মানুহবোৰ সাৱধান হ'বৰ হ'ল, যিখিনি আমাক
চৰকাৰীভাৱে কোৱা হৈছে মুখা বা গ্লোভছ এইখিনি আটাইখিনিয়ে পিন্ধি থাকক আৰু এটা পৰিৱেশ পাইছে অন্ততঃ কাৰণ মাক দেউতাকৰ লগত ল'ৰা ছোৱালী শিশুসকলৰ সম্বন্ধ নোহোৱা হৈছিল ৰাতিপুৱাই চাকৰিত যায় ৰাতি আহে এইখিনি সময় এটা পাইছে এটা অন্তত ল'ৰা ছোৱালীবিলাকেও মাক দেউতাকক ওচৰতে পাইছে আৰু মাক দেউতাকেও ল'ৰা ছোৱালীক ওচৰত পাইছে শ্বেয়াৰ কৰক পুৰণি দিনৰ অকণমান আমাৰ এই সাধু কথাবিলাক কওক যোগাত্মক কিছু কথা কওক যিবোৰ কথাই এটা এখন নতুন সমাজ এটা নতুন প্ৰজন্মক গঢ় দিব পাৰে। তোমার জ্ঞানেরে জ্ঞানদীপ্ত হয়ে মই তোমাক বেয়া পাবলৈ শিকিছো, তোমাক বেয়া পাবলৈ শিকিছো বাবেইতো তুমি আনক ভাল পাবলৈ শিকিছা। এয়া আছিল শিল্পী কবি মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যৰ কবিতাৰ কিছু অংশ। হয়, এইগৰাকী শিল্পীয়ে ইতিমধ্যে ভাওদিয়া মৃত্যুৰ হাঙিত উঠি আৰু ছবি তুমি মই আৰু আমাৰ কথাৰে শীৰ্ষক দুখন কবিতা পুথিৰে ইতিমধ্যে কবিৰূপেও এটা পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যৰ ছবিসমূহে প্ৰতীকধৰ্মিতাৰ মাজেৰে এক মৌন প্ৰতিবাদ আৰু ভিন্ন ভাৱৰ উদ্ৰেক ঘটায়। মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্য এগৰাকী সফল চিত্ৰশিল্পী।